যোৱা 22 এপ্ৰিল তাৰিখে নগাঁৱৰ ৰহাত জঘন্যভাৱে হত্যা কৰা কাৰ্বি আংলঙৰ 12 বছৰীয়া কিশোৰীক শিক্ষাৰ প্ৰলোভন দি বন কৰা ছোৱালী হিচাপে ব্যৱহাৰ কৰি অহা সুমিলা ৰংহাংপিৰ হত্যাৰ ঘটনাই সমগ্ৰ ৰাজ্য কঁপাই তুলিছে। এনে ঘৃণনীয় কাৰ্য সমগ্ৰ বিশ্বৰ লগতে আজি সন্ধিয়া ধেমাজি জিলাৰ ট্ৰাইবেল সংঘৰ লগতে জিলাখনৰ মিচিং ছাত্ৰ সংগঠন TMPK আৰু সদৌ সোণোৱাল কছাৰী ছাত্ৰ সংগঠনে কিশোৰীগৰাকীৰ আত্মাৰ চিৰশান্তিৰ বাবে এগচি চাকি আৰু মম জ্বলাই সেৱা জনায়। এই ঘটনাৰ লগত জড়িত থকা ব্যক্তিসকলক উচিত তদন্ত কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদানৰ বাবে সকীয়াই দিয়ে। লগতে তদন্তৰ প্ৰক্ৰিয়া অতি ক্ষিপ্ৰভাৱে চলাবলৈ চৰকাৰৰ ওচৰত দাবী জনাই মৌন প্ৰতিবাদ সাব্যস্ত কৰে। আহ্বান মৰ্মে আজি এই প্ৰতিবাদী কাৰ্যসূচীত আমি উপস্থিত হৈছোঁ। ইয়াৰ এটাই কথা যে কাৰ্বি আংলঙৰ যি সেই কণমানি ফুলকুমলীয়া ছোৱালীজনীক অতি নিৰ্মমভাৱে বৰ্বৰভাৱে যি বৰ্ণনাৰ অতীত তেনেকুৱা এটা কাৰুকাৰ্য বৰঠাকুৰ পৰিয়াল প্ৰকাশ বৰঠাকুৰ তেখেতে কৰিলে। গতিকে আমি এটাই ইয়াত আহ্বান জনাওঁ যে যি বৰ্বৰভাৱে হত্যা কৰা হ'ল সেই কণমানিজনীক, যি ৰক্ষকে বৈষকৰ তাত কাম কৰিলে, গতিকে আমি এটা কথা ইয়াত স্পষ্টভাৱে ক'ব বিচাৰোঁ যে ইয়াত গোটেই অসমবাসী, ইয়াত যিকোনো জাতি জনগোষ্ঠী সকলোৱে মিলি এই কাৰ্যসূচীত এই আমি প্ৰতিবাদ সাব্যস্ত কৰিব লাগে আৰু অতি সোনকালে ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰি দোষীক ফাঁচি দিব লাগে। যেতিয়া এই ঘটনাটো ঘটিছিল আমি তেতিয়াৰ পৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ সদৌ সংঘৰ্ষ ছাত্ৰ সন্থাৰ ধেমাজি জিলা সমিতিয়ে। আজি এই সুমিলা ৰংহাংপিৰ হৈ আমি ধেমাজি ট্ৰাইবেল সংঘ আৰু সোণোৱাল কছাৰী ছাত্ৰ সন্থাই আমি ইতিমধ্যে তাইৰ নামত আমি বন্তি প্ৰজ্বলন কৰিছোঁ আৰু আমি ধেমাজি জিলা সোণোৱাল কছাৰী ছাত্ৰ সন্থাই ইয়াৰ পৰা ক'ব খুজিছোঁ যে যিসকলে এই ফুলকুমলীয়া শিশুগৰাকীৰ ওপৰত যি বৰ্বৰ অত্যাচাৰ কৰিলে আৰু জ্বলাই দিয়া হ'ল, খুবেই আমি দুখ পাইছোঁ আৰু তেখেত যিকেইজন দোষীয়ে তেখেতলোকক আমি দাবী জনাইছোঁ যাতে তেখেতলোকক অতি শীঘ্ৰে যিখিনি আমাৰ আইনৰ প্ৰক্ৰিয়াত যিখিনি কঠোৰতকৈ কঠোৰতম শাস্তি দিবৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাই আমি এটা কথা ক'ব বিচাৰিছোঁ যে পুনৰবাৰ যাতে এনেকুৱা ধৰণৰ কাণ্ড নহয় তেনেকুৱা ধৰণৰ শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। অসম চৰকাৰক আমি দাবী জনাইছোঁ, লগতে প্ৰশাসনক আমি দাবী জনাইছোঁ যাতে কোনো আইনৰ সুৰুঙাৰে যাতে বাচিব নোৱাৰে সেই কাল্পিতকেইজনক, তাৰ ওপৰত আমি উচিত তদন্ত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু কঠোৰকৈ কঠোৰতম শাস্তি দিবৰ কাৰণে সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাই আমি ধেমাজি জিলা সমিতিৰ দাবী জনাইছোঁ। আৰু আমি পুনৰবাৰ যাতে এনেকুৱা ধৰণৰ কাণ্ড নহওক তাৰ ওপৰত আমি যাতে সকলোৱে আমি মানৱতাৰ খাতিৰত আমি যিহেতু বিশ্বাসত এজনী ফুলকমলীয়া ছোৱালীক তেখেতে পঢ়া শুনা কৰাম বুলি যি লৈ আহিছিল প্ৰলোভন দি, আৰু বিগত সময়ত আমি এতিয়াও কৈছোঁ যে এনেকুৱা ধৰণৰ কাণ্ড যাতে কেতিয়াও নহয়, গতিকে সকলো মানৱ জাতিকে আহ্বান জনাইছোঁ আৰু এনেকুৱা ধৰণৰ যাতে পুনৰাবৃত্তি কাণ্ড নহয় তাৰ ওপৰত আমি ব্যৱস্থা ল'বৰ কাৰণে অনুৰোধ জনাইছোঁ। ধেমাজিৰ পৰা অংকুৰ নৰহৰ ৰিপৰ্ট, অসম টুডে'।